নমস্কাৰ ইপাথশালা টিউশ্যনৰ এটা প্ৰেছ ভিডিঅ'লৈকে মই জ্যোতি কলিতা সকলোকে স্বাগতম জনাইছোঁ। আজি এই যি ভিডিঅ' আছে এই ভিডিঅ'টোত আমি এটা স্কলাৰশ্বিপৰ বিষয়ে আলোচনা কৰিব বিচাৰিছোঁ, যিটো স্কলাৰশ্বিপ পালে আপোনালোকে মাহে 4 বছৰৰ বাবে মাহে 1000 টকাকৈ পাবৰ বাবে সক্ষম হ'ব, অৰ্থাৎ বছৰি 12000 টকাকৈ পাবৰ বাবে সক্ষম হ'ব। গতিকে আশা কৰিছোঁ আপোনালোকক এই ভিডিঅ'টোৱে কিছু পৰিমাণে হ'লেও উপকৃত কৰিব। কিন্তু ভিডিঅ'টোৰ আগলৈকে যোৱাৰ আগত যদিহে আপোনালোকে এতিয়ালৈকে ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, তেতিয়াহ'লে অনুগ্ৰহ কৰি আপোনালোকে ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। গতিকে এতিয়া হওক, আজিৰ আমি মূল ভিডিঅ'টো আৰম্ভ কৰোঁ। এতিয়া চাওক, যিটো স্কলাৰশ্বিপ আছে, স্কলাৰশ্বিপৰ আবেদন কৰাৰ যিটো লিংক থাকিব, অৰ্থাৎ এই যি পেজ আছে, এই পেজটোৰ লিংক মই ডিছক্ৰিপশ্যন বক্সত দি থৈ দিম। গতিকে আপোনালোকে এইখন চাই কিনে ফিল আপ কৰিব পাৰিব, যদি নোৱাৰে কমেণ্ট কৰি জনাব, মই ইয়াৰ ওপৰত এটা খুব ধুনীয়াকৈ ভিডিঅ' বনাই কিনে দি দিম। এতিয়া চাওক, এইটো হৈছে নেশ্যনেল মিনছ কাম মেৰিট স্কলাৰশ্বিপ এক্সামিনেশ্যন 2023 ফৰ দ্য ষ্টুডেণ্ট ষ্টাৰ্টিং ইন ক্লাছ 8। অৰ্থাৎ এই যি স্কলাৰশ্বিপ আছে, স্কলাৰশ্বিপটোত তেওঁলোকেহে আবেদন কৰিব পাৰিব যিসকল ছাত্ৰ ছাত্ৰীয়ে ক্লাছ 8ত পঢ়ি আছে। তেওঁলোকক যদি তেওঁলোকে এই যি স্কলাৰশ্বিপ আছে, স্কলাৰশ্বিপত আবেদন কৰাৰ পিছত 12000 টকাকৈ পাবৰ বাবে সক্ষম হ'ব। গতিকে ইয়াত আপোনালোকৰ দিয়াইছে, চাওক ইয়াত এই যি পৰীক্ষা আছে, এই পৰীক্ষাত যিসকল ছাত্ৰ ছাত্ৰী উত্তীৰ্ণ হ'ব, বছৰি 12000 টকাকৈ তেওঁলোকক দিব আৰু 4 বছৰৰ বাবে এই যি পইচা আছে, এই পইচা তেওঁলোকে লাভ কৰিব পাৰিব। গতিকে যি কোনবিলাক ছাত্ৰ ছাত্ৰী এই যি স্কলাৰশ্বিপ আছে, স্কলাৰশ্বিপত আবেদন কৰিব পাৰিব, সেইটো ক'ব বিচাৰিছোঁ যে অসম চৰকাৰৰ অধীনত প্ৰাদেশিকৃত আৰু স্থানীয় সমিতিৰ দ্বাৰা পৰিচালিত বিদ্যালয়ত যিসকল ছাত্ৰ ছাত্ৰীয়ে অষ্টম শ্ৰেণীত অধ্যয়নৰত অৱস্থাত আছে, তেনেকুৱা ধৰণৰ ছাত্ৰ ছাত্ৰীসকলে এই যি স্কলাৰশ্বিপ আছে, স্কলাৰশ্বিপৰ বাবে আবেদন কৰিব পাৰিব। তেওঁলোকৰ অনলাইন আবেদন কৰোঁতে পাছপোৰ্ট চাইজৰ এটা স্কেন চাইজৰ ফটোকপি দিব লাগিব। লগতে যদিহে অনুসূচিত জাতি জনজাতি পিছপৰা অন্যান্য পিছপৰা বা বিশেষভাৱে সক্ষম ছাত্ৰ ছাত্ৰীসকলে প্ৰমাণপত্ৰ স্কেন কপি দিব লাগিব। লগতে প্ৰতিষ্ঠানৰ মুৰব্বীৰ গহনা তেওঁলোকে দিব লাগিব। তেওঁলোকে এটা পৰীক্ষা দিব লাগিব য'ত আপোনালোকৰ MCQ অৰ্থাৎ মাল্টিপল চইচ কুৱেশ্যন আহিব, আৰু ইয়াত মুঠতে 180 নম্বৰৰ প্ৰশ্ন আহিব। 18 নৱেম্বৰ 2023 তাৰিখে এই যি পৰীক্ষা আছে, পৰীক্ষাসমূহ অনুষ্ঠিত কৰা হ'ব। এতিয়া এই যি স্কলাৰশ্বিপ আছে, স্কলাৰশ্বিপত আপোনালোকে অনলাইন আবেদন কৰিব লাগিব, যিটো মই ইতিমধ্যে আপোনালোকৰ ৱেব পেজটোৰ দেখালোৱে, তাৰ জৰিয়তে আপোনালোকে এপ্লাই কৰিব লাগিব। ইয়াত যদি সাধাৰণ আৰু অন্যান্য পিছপৰা শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকলে 200 টকাকৈ দিব লাগিব, অনুসূচিত জাতি আৰু জনজাতিৰ ছাত্ৰ ছাত্ৰীসকলে 180 টকাকৈ আৰু বিশেষভাৱে সক্ষম ছাত্ৰ ছাত্ৰীসকলে টকাকৈ দিব লাগিব আৰু অনলাইন মাধ্যমতে দিব লাগিব। আৰু এই যি পৰীক্ষা হ'ব, এই পৰীক্ষাৰ যি এডমিট কাৰ্ড আছে, এডমিট কাৰ্ড 1 নৱেম্বৰ 2023 তাৰিখৰ পৰা বিদ্যাৰ্থী এপত তেওঁলোকে পাব, বা যিটো ৱেবছাইট আছে ৱেবছাইটতো তেওঁলোকে এই যি স্কলাৰশ্বিপৰ এডমিট কাৰ্ড আছে, এডমিট কাৰ্ডটো তেওঁলোকে পাব। গতিকে যদিহে আপোনালোকে এতিয়ালৈকে আবেদন কৰা নাই এই স্কলাৰশ্বিপত, তেতিয়াহ'লে নিশ্চয় আপোনালোকে এই যি স্কলাৰশ্বিপ আছে, স্কলাৰশ্বিপত আবেদন কৰিব পাৰিব। যদিহে আপোনালোকে নোৱাৰে, তেতিয়াহ'লে আপোনালোকৰ ওচৰে পাঁজৰে যদি কোনোবা ক্লাছ 8ত অধ্যয়নৰত অৱস্থাত থকা ছাত্ৰ ছাত্ৰী আছে, তেতিয়াহ'লে তেওঁলোকৰ লগত এই যি ভিডিঅ' আছে, ভিডিঅ'টো শ্বেয়াৰ কৰিব। যদিহে এতিয়ালৈকে এই ভিডিঅ'টো লাইক কৰা নাই, ভিডিঅ'টো লাইক কৰিব। যদিহে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বৰ বাবে নাপাহৰিব।